দপদপাই জ্বলিছে পথাৰ। আহু খেতি চপাবৰ সময়ত পথাৰত জ্বলিছে আহু খেতিডৰা। আহু ধান ডৰাৰ লগতে ক্ষোভত জ্বলিছে কৃষক। ক্ষোভিত কৃষকৰ প্ৰতিবাদীয়া প্ৰতিবাদ নহয় যেন আৰ্তনাদ, কাৰণ কপালৰ ঘাম মাটিত পেলাই কৰা আহু খেতিডৰা ধান নহয়, সোপাই পতান। ওদালগুৰিৰ নাচনশালীৰ ঘটনা এয়া। পতান হ'ল নাচনশালীৰ পথাৰৰ 10 বিঘা আহু ধানৰ খেতি। বজাৰৰ পৰা ক্ৰয় কৰা আহু ধানৰ বীজ সিঁচি পতানহে পালে নাচনশালীৰ কৃষকে। ধানৰ সলনি কেৱল পতান হোৱাত ক্ষোভিত হৈ পৰিছে কৃষকসকল। কৃষকসকলৰ প্ৰশ্ন, কৃষি বিভাগৰ কিয় নিয়ন্ত্ৰণ নাই বীজৰ বজাৰত? কিয় এবাৰো খবৰ নকৰিলে কৃষি বিভাগে? বীজৰ মূল 10 বিঘা মাটি চহাই বীজ সিঁচাৰ কষ্টৰ লগতে খেতি চপোৱা স্বপ্ন এনেদৰে মষিমূৰ হোৱাত ক্ষোভিত হৈ পৰিছে কৃষকসকল। কষ্টৰে কৰা খেতিডৰাত নিজে জ্বলাইছে জুই। ক্ষতিপূৰণৰ দাবীৰে উত্তাল কৰি তুলিছে নাচনশালীৰ পথাৰ। ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথ, নিউজ 18, অসম নৰ্থ ইষ্ট।